Hi student, আজি মই তোমালোকক trigonometry পৰিচয়ৰ exercise 8.1 ৰ 3 নম্বৰ আৰু 4 নম্বৰ গণিত সমাধান কৰি দেখুৱাম। ইয়াৰ আগতে মই আগৰ ভিডিঅ'ত তোমালোকক trigonometry অনুপাত কিদৰে মনত ৰাখিব লাগে বা trigonometry অনুপাত কিদৰে লিখিব লাগে এইবিলাক শিকাইছো। গতিকে আগৰ ভিডিঅ'বিলাক চাই ল'বা আৰু ডেসক্ৰিপচনত লিংক আছে। সেই ভিডিঅ'বিলাক চালে এই গণিত 3 আৰু 4 নম্বৰ গণিতটো কৰাৰ কাৰণে একেবাৰে সহজ হ'ব। আৰু পাৰিলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰি থবা আৰু যিমান পাৰা তোমালোকে শেয়াৰ কৰিবা। এতিয়া মই গণিতলৈ আহো চোৱা। 3 নম্বৰ কোৱেশ্চনত কি দিয়া আছে যে যদি sin এ 3/4 হয় তেন্তে cos এ আৰু tan এ ওলোৱা। sin এ দিয়া আছে কিমান 3/4 আমি অনুপাত ওলাব লাগে tan এ আৰু cos এ আৰু tan এৰ অনুপাত ওলাব লাগে। এতিয়া অনুপাত ওলাব লাগিলে আমি কি জানিব লাগিব সমকোণী ত্ৰিভুজৰ বাহুবিলাক জানিব লাগিব। এতিয়া সমকোণী ত্ৰিভুজটো ইয়াতে দিয়া নাই, গতিকে আমি সেইকাৰণে কি কৰিম সমকোণী ত্ৰিভুজটো আমি প্ৰথমতে ইয়াতে অংকন কৰি ল'ম। সমকোণী ত্ৰিভুজ বুলিলে কি বুজায় মানে যিকোনো এটা কোণ কি থাকিব লাগিব 90 ডিগ্ৰী থাকিব লাগিব, 90 ডিগ্ৰী থাকিব লাগিব। মই এই কোণটো 90 ডিগ্ৰী অংকন কৰিছো। ইয়াতে নামটো মই দিম কি বি, ইয়াতে দিলো এ, ইয়াতে দিছো সি। এতিয়া তোমালোকে কি নামবিলাক উলট পালটকে দিব পাৰা, এ টো এইফালে দিব পাৰা, সি টো এইফালে দিব পাৰা, কোনো কথা নাই। কিন্তু এটা কথা মনত ৰাখিবা আমাক যেটো অনুপাত ওলাব দিছে সেইটো কি এ কোণৰ বিষয়হে অনুপাত ওলাব দিছে। এ কোণৰ লগত জড়িত থকা অনুপাতবিলাক ওলাব দিছে। সেইকাৰণে এই কোণটো তুমি 90 ডিগ্ৰীত দিব নোৱাৰা। বাকি ইয়াতে দিব পাৰিবা, ইয়াতে দিব পাৰিবা বা ইয়াতেও এ দিব পাৰিবা, ইয়াতে সি দিব পাৰে, কিন্তু ইয়াতে এটো দিব নোৱাৰা। সেইটো কথা মনত ৰাখিবা। তো এতিয়া অংকন কৰা হল। এতিয়া আমাক দিয়া আছে কি কোৱেশ্চনত সেইখিনি আমি লিখিব লাগিব। sin এ ইকুৱেল 3/4 সেইটো আমি লিখিম। দিয়া আছে sin a ইকুৱেল 3/4। এতিয়া sin a মানে যদি 3/4 হয় sin এর অনুপাত কি আছিল আমি আকৌ এই লক ভক লবত যাব লাগিল। চাবা লক ভক লভ। লক মানে কি আছিল sin, ভক মানে কি আছিল cos আৰু লভ মানে কি আছিল tan। এতিয়া আমাক অনুপাত লাগে কাৰ sin a মানে 3/4 আছে। sin a মানে কি লক, লক হলে কি হয় লম্ব বাই কৰ্ণ। লম্ব বাই কৰ্ণ হয়। ইয়াতে চিত্ৰটো চোৱা এতিয়া এৰ ক্ষেত্ৰত এইটো কোণৰ ক্ষেত্ৰত লম্ব কোণ হ'ব ইয়াৰ অপোজিট সাইডে যিডাল বাহু থাকে BC। গতিকে ওপৰত কি হ'ব লম্ব হ'ব। সেইকাৰণে আমি লম্বৰ জায়গাত কি লিখিম BC বাই কৰ্ণ, কৰ্ণ মানে কি AC ইকুৱেল কিমান 3/4। যেহেতু আমাক অনুপাত ওলাব দিছে সেইকাৰণে মই sin a টো অনুপাতলৈ ট্ৰান্সফাৰ কৰিলো। এতিয়া ইয়াত কি কৰিম আমি ইয়াক k বুলি ধৰি ল'ব লাগিব। গতিকে আমি ব্ৰেকেটত লিখিম k এটা ধ্ৰুৱক। implies এতিয়া চোৱা ইয়াতে k বুলি ধৰাৰ পিছত কি লিখিব পাৰিম আমি চা BC মানে 3 AC মানে কিমান 4। সেই কথাখিনি আমি ইয়াতে লিখি দিম যে BC ইকুৱেল 3k বা AC ইকুৱেল 4k। এতিয়া BC ৰ ঠাইত মই 3k বহুৱাম। ইয়াতে BC এইটো আছে, এইটো মই 3k দিলো। AC মানে কি আছে 4k, AC এইটো কিমান 4k মই ইয়াতে দিলো। তাৰমানে sin এর যেটো দিয়া থাকিব ইয়াতে অনুপাত sin এ দিয়া আছিল এই অনুপাতটোৰ জৰিয়তে আমি যদি সিধাকে বুজি লওঁ যে এই অনুপাতটোৰ জৰিয়তে তাৰমানে সমকোণী ত্ৰিভুজৰ যিকোনো দুটা বাহু দিয়া আছে আৰু সেই বাহু দুটা আমি এই অনুপাতটোৰ জৰিয়তে ওলাই ল'ব লাগিব। আমি ইয়াতে ওলাই ললো যে sin এ মানে লম্ব বাই কৰ্ণ, লম্ব BC কৰ্ণ হল AC আৰু BC মানে ইয়াতে যেটো অনুপাত দিয়া আছিল 3/4 BC মানে 3k আৰু AC মানে কি 4k। এটা ওলাই ললো। এতিয়া আমাক লাগে কোনডাল বাহু এই বাহুডাল লাগে AB।
AB লাগে আমাক এটা AB যেতিয়া লাগিব আমি কেনেকৈ উলিয়াম যে পাইথাগোৰাছৰ এটা উপপাদ্য আছিল সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত যে যিকোনো দুডাল বাহু সমকোণী ত্ৰিভুজৰ যিকোনো দুডাল বাহু জনা থাকিলে আমি জ্ঞাত থাকিলে আমি নজনা বাহুডাল কি কৰিব পাৰো আন বাহুডাল কি কৰিব পাৰো উলিয়াব পাৰো গতিকে মই এতিয়া এই ত্ৰিভুজটোত পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি AB ওলাই লম ত্ৰিভুজ ABC কোণ B ইকুৱেল 90 ডিগ্ৰী এতেকে পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি এটা পাইথাগোৰাছৰ উপপাদ্যটো কি আছিল যে ত্ৰিভুজ সমকোণী ত্ৰিভুজৰ আটাইতকৈ দীঘল বাহু যিডাল হয় কোনডাল থাকে কৰ্ণ 90 ডিগ্ৰী অপজিট সাইডে যি বাহু থাকিব সেইডাল কৰ্ণ থাকে সেই কৰ্ণৰ বৰ্গ ছুটি বাহু দুটাৰ বৰ্গৰ যোগফলৰ সমান গতিকে আমি লিখিম কি AC স্কয়াৰ ইকুৱেল AB স্কয়াৰ প্লাস BC স্কয়াৰ এইখিনি লিখিম এতিয়া আমাক কোন বাহুডাল লাগে আমাক লাগে কোনডাল AB লাগে গতে সেই কাৰণে মই AB স্কয়াৰ যদি ইয়াতে ৰাখি দিও তেতিয়া হলে এই BC স্কয়াৰটো ইফালে কি হ'ব AC স্কয়াৰৰ পৰা মাইনাস হ'ব তাৰ মানে AC স্কয়াৰ মাইনাস BC স্কয়াৰ আমাক কি লাগে আমাক AB লাগে AB স্কয়াৰ না লাগে সেই কাৰণে আমি কি কৰিম ইয়াতে AB ৰাখি দিম আৰু স্কয়াৰটো সেইফালে পাৰ হলে কি হ'ব বৰ্গমূল চিন হ'ব গতিকে AC স্কয়াৰ মাইনাস BC স্কয়াৰ ইকুৱেল এটা সোয়া AC মানে কিমান দিয়া আছে AC মানে 4k √4k স্কয়াৰ আছে স্কয়াৰ দিলো মাইনাস BC মানে কিমান আছে ইয়াতে BC 3k স্কয়াৰ আছে স্কয়াৰ দিলো এতিয়া 4k স্কয়াৰ মানে কিমান 16k স্কয়াৰ মাইনাস 3k স্কয়াৰ মানে কিমান 9k স্কয়াৰ এতিয়া 16k স্কয়াৰ মানে 16k স্কয়াৰৰ পৰা যদি 9k স্কয়াৰ মাইনাস হয় তেতিয়াহলে কিমান থাকিব 7k স্কয়াৰ এতিয়া ইকুৱেল সোয়া 7 ৰ বৰ্গমূল 9 7 ৰ বৰ্গমূল নাই যদি আমি ইয়াক বৰ্গমূল নাই যদি লিখিব নোৱাৰো গতিকে √7 হৈ থাকিব কিন্তু k স্কয়াৰৰ বৰ্গমূল আছে k স্কয়াৰৰ বৰ্গমূল k সেইকাৰণে k টো ইয়াতে বাহিৰত ওলাই গল তাৰমানে আমি গম পালো যে AB মানে কিমান √7k গতিকে AB ঠাইত মই লিখি দিম ইয়াতে √7k এটো মানে কি AB এতিয়া আমি গণিতৰ ফালে আহুছোৱা আমাক উলাব দিছিল কি এটা সোৱা এইখিনি কাম হৈ গল তাৰমানে সমকোণী ত্ৰিভুজৰ তিনিওডাল বাহু আমি গম পালো এতিয়া আমাক যি অনুপাত ওলাব দিয়ে আমি তাকে ওলাব পাৰিম এতিয়া আমাক কি অনুপাত ওলাব দিছে প্ৰথমতে cos A ওলাব দিছে cos A লাগিলে সোৱা কেনেকৈ লিখিম এতেকে cos A cos টো কি হয় লক ভক লভ তেতিয়াহলে cos টো কি হ'ব সোৱা ইয়াতে ভক মানে কি cos ভক হলে কি হয় ভূমি বাই কৰ্ণ এটা ভূমি বাই যদি কৰ্ণ হয় তেতিয়াহলে আমি ভূমি এৰ ক্ষেত্ৰত এই কোণটোৰ ক্ষেত্ৰত ভূমি কি হ'ব AB কৰ্ণ কি কৰ্ণটো AC হ'ব আটাইতকৈ দীঘল বাহুডালে কৰ্ণ হয় AC AB মানে কিমান AB মানে হল √7k টো বাহিৰত আৰু AC মানে কিমান 4k এটা k আৰু k কেনসেল গলে কি থাকিল √7/4 গতিকে আমি cos ৰ অনুপাত পালো কিমান পালো √7/4 এতিয়া আমাক কি লাগে tan ৰ অনুপাত লাগে tan A A কোণৰ ক্ষেত্ৰত আকৌ A কোণৰ ক্ষেত্ৰতে লাগে আমাক সোৱা tan A হলে কি হয় লভ লম্ব বাই ভূমি tan A আছে লম্ব বাই ভূমি গতিকে লম্ব বাই যদি ভূমি হয় এর ক্ষেত্ৰত লম্ব অপজিট সাইড ই আছে ই লম্ব হ'ব BC আৰু ভূমি কি হ'ব AB এটা BC মানে কিমান আছে ইয়াতে সোৱা 3k BC আৰু AB মানে কিমান আছে √7 আৰু এটা k আৰু k কেনসেল থাকিল কিমান 3k
বাই √7 হ'ল এইখিনি হৈ গ'ল এই অংকটো গোটেইখিনি ক্লিয়াৰ হ'ল এতিয়া যি দুটা অনুপাত ওলাব দিছিল আমি ওলাই দিলোঁ এতিয়া আমি 4 নম্বৰ গণিতলৈ একবাৰিম 4 নম্বৰ গণিতত কি দিয়া আছে চোৱা দিয়া আছে কোৱেশ্চন নম্বৰ 4 ত যে দিয়া আছে 15 কোটে 15 কোটে মানে 8 তেন্তে আমি ওলাব লাগে সাইনে আৰু সেকেৰ অনুপাত এতিয়া 3 নম্বৰ গণিতত দিয়া আছিল সাইনৰ অনুপাত দিয়া আছিল 3/4 হেতুৰ জৰিয়তে আমি বাহুকিটা ওলাই লৈছিলো ইয়াতো একে কাম কৰিম 15 কোটে ইকুৱেল 8 আছে ইয়াৰ পৰা আমি সমকোণী ত্ৰিভুজৰ দুটা বাহু ওলাই লম আৰু 3 নম্বৰ বাহুডাল আমি কি কৰিম পাইথাগোৰাছৰ উপপাদ্যৰ দ্বাৰা ওলাই কেনে সাইনে আৰু সেকেৰ অনুপাত ওলাম গতিকে আমি প্ৰথমতে কি কৰিম এতিয়া সমকোণী ত্ৰিভুজটো অঙ্কন কৰি লম কাৰণ অনুপাত ওলাব লাগিলে সমকোণী ত্ৰিভুজ লাগিবই এটো নিশ্চিত ইয়াতেও ঠিক একেদৰে মই এটো a বুলি নাম দিম এটো b দিম এটো 90 ডিগ্ৰী ইয়াতে c বুলি দিলো কাৰণ ইয়াতে a এর কথা কৈছে ইয়াতেও a ইয়াতেও a গতিকে a টো আমি 90 ডিগ্ৰী দিব নোৱাৰো গতিকে সেইকাৰণে b টো মই 90 ডিগ্ৰী দিছো বাকি a আৰু c এইফালে দিছো এতিয়া আমি কি কৰিম সমাধান কৰিম চোৱা সলিউশন দিয়া আছে প্ৰথমতে লিখিম দিয়া আছে দিয়া কি আছিল আমাক দিয়া আছে 15 cot a equal 8 এটো দিয়া আছে এটা ইয়াৰ পৰা 15 টো ইয়াতে কি হৈছে পূৰণ হেইফালে গলে কি হ'ব হৰণ হ'ব কাৰণ সমান চিন পাৰ হলে কি হয় অপোজিট হয় প্লাস থাকিলে গৈ মাইনাস হয় পূৰণ থাকিলে যায় হৰণ থাকিলে পূৰণ হ'ব যেহেতু ইয়াতে পূৰণ আছে হেইফালে গলে কি হ'ব 8 ৰ লগত হৰণ হ'ব হল এটা কটেৰ অনুপাত কি আছিল কটে মানে কি আছিল চা লক ভক লভ কট এ মানে 10 ৰ অপোজিট 10 ৰ যদি অপোজিট হয় 10 মানে আছিল লম্ব লভ লম্ব বাই ভূমি তেতিয়ালে কট কি হ'ব ভূমি বাই লম্ব 10 ৰ অপোজিট ভূমি বাই লম্ব হ'ব ভূমি হলে ইয়াতে চোৱা a কোণৰ ক্ষেত্ৰত ভূমি কোণ হ'ব ab আৰু কট মানে আছিল কি লম্ব বাই ভূমি বাই লম্ব ভূমি যদি ab হয় লম্ব কি হ'ব এর অপোজিট সাইডত bc আছে গতিকে ইয়াতে হ'ব bc ইকুৱেল 8/15 এইখিনি আমি কি বুলি ধৰিম k এটা ধ্ৰুব বাস এতিয়া সো ab মানে কিমান ইকুৱেল ab মানে 8k বা bc মানে কিমান bc মানে হ'ব লাগিছে 15k এটা এই বাহুকেইটা আমি ইয়াতে বহাই দিম চোৱা ab মানে 8k bc মানে কিমান 15k বহাই দিলো এতিয়া আমাক কি বাহু লাগে a c এটো আমি পাইথাগোৰাছৰ উপপাদ্যৰ দ্বাৰা আমি ওলাই লম এতিয়া চোৱা ত্ৰিভুজ সমকোণী বুলি দিব পাৰা সমকোণী ত্ৰিভুজ a b c ৰ ক্ষেত্ৰত পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি আমাক ac লাগে গতিকে ac স্কয়াৰ স্কয়াৰটো এফালে মই ডাইৰেক্ট বৰ্গমূল চিন কৰি পাৰ কৰি দিলো তেতিয়ালে ab স্কয়াৰ প্লাস bc স্কয়াৰ আকৌ বৰ্গমূল চিন ab মানে কিমান আছে ইয়াতে 8k স্কয়াৰ আছে স্কয়াৰ দিলো প্লাস bc মানে কিমান আছে 15k স্কয়াৰ আছে স্কয়াৰ দিলো আকৌ বৰ্গমূল চিন 8k মানে কিমান 64 এটোৰ 8 ৰ স্কয়াৰ এটোৰ স্কয়াৰ 64 k স্কয়াৰ k 15 মানে কিমান 225 15 ৰ স্কয়াৰ 15 ৰ স্কয়াৰ 225 k মানে আছে k স্কয়াৰ
এতিয়া এর যোগ করা যায় কিমান হ'ব চোৱা 4 5 9 6 2 8 আৰু 2 কে স্কয়ার ইয়াৰ বৰ্গমূল কিমান হ'ব দুটা শতটো পূৰণ কৰিলে 289 পোৱা যায় আৰু কে স্কয়াৰৰ বৰ্গমূল কে তাৰমানে আমি এসি মানে কিমান পালো এসি মানে পালো আমি যে এসি ইকুৱেল পালো আমি কিমান 17 কে এসি মানে কিমান পালো 17 কে এসিৰ ঠাইত মই কি বহাই দিম 17 কে বহাই দিলো এতিয়া আটাইকেইটা বাহু আমি জানিলো এতিয়া আমাক যিকোনো অনুপাত ওলাব দিলে আমি পাৰিম এতিয়া আমাক ওলাব দিছে কি sin a ৰ অনুপাত লাগে আমাক sin a sin মানে কি আছিল লক হলে কি হয় লম্ব বাই কৰ্ণ এৰ ক্ষেত্ৰত লম্ব কোন হ'ব BC ইয়াৰ অপোজিট সাইডে যিডাল বাহু আছে BC এডাল হ'ব লম্ব কৰ্ণ কি হ'ব AC এতিয়া বাহুৰ অনুপাত বিলাক লিখিলে BC মানে কিমান আছে লিখি দিও BC মানে আছে 15k AC মানে কিমান আছে 17k k আৰু k কেনসেল গল তেতিয়া হলে থাকিল কিমান 15/17 সাইনৰ অনুপাত পালো আমি 15/17 এতিয়া আমাক লাগে কিহৰ অনুপাত সেকৰ অনুপাত SEC sec A কোণৰ ক্ষেত্ৰত sec অনুপাত লাগিলে sec কাৰ অপোজিট আছিল হেতু আমি প্ৰথম জানিব লাগিব sec আছিল cosৰ মানে অপোজিট সাইনৰ অপোজিট cosec cosৰ অপোজিট sec tanৰ অপোজিট কোণ গটিকে cosৰ অপোজিট যদি sec হয় cos মানে কি আছিল ভক হলে কি হয় ভূমি বাই কৰ্ণ গটি sec কি হ'ব কৰ্ণ বাই ভূমি কৰ্ণ মানে কি আছে তে AC এর ক্ষেত্ৰত ভূমি কোণ হ'ব AB AC মানে কিমান 17k আর AB মানে কিমান 8k k আৰু k ক্যান্সেল তাৰমানে ইয়াতে কিমান হ'ব 17/8 থাকিল একচুয়ালি কি হয় ৰেশিওত অনুপাতত মানে কি নাথাকে কেতিয়াও ইউনিট নাথাকে বা সেন্টিমিটাৰে হওক মিটাৰে হওক একক মুঠতে অনুপাতত নাথাকে সেইকাৰণে এইবিলাক ক্যান্সেল যায় ক্যান্সেল গৈ কেনে কি হয় ইউনিট লেস হৈ যায় মানে ইউনিট বিহীন হৈ যায় এইবিলাক ইয়াত কোনো একক নাই চোৱা যিমান ৰেশিও ওলাবা তুমি কোনো ৰেশিওত একক নাপাবা গতিকে সাইনে মানে কিমান পালো 15/17 সেকে মানে কিমান পালো 17/8 এতিয়া ইয়াতে যিকোনো অনুপাত যদি আমাক ওলাব দিয়ে আমি ওলাব পাৰিম কাৰণ লঘুভক লভ যদি আমি জানো আৰু সমকোণী ত্ৰিভুজৰ পাঠ্যক্ৰমৰ উপপাদ্য যদি আমি একচুয়ালি ব্যৱহাৰ কৰিব জানো তেতিয়ালে এনেকুৱা যিকোনো গণিত যদি আমাক কৰিব দিয়ে আমি নিশ্চয় কৰিব পাৰিম গতিকে আজি মই 3 আৰু 4 নম্বৰ গণিত তোমাক অতি সহজে তোমালোকক দেখুৱাই দিলো ইয়াৰ পিছৰ গণিত বিলাক মই দেখুৱাই দিম ভিডিওৰ জৰিয়তে গতিকে তোমালোকে কি কৰা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু মানে বেল আইকনটো দবাই থবা আৰু পাৰিলে যিমান পাৰা শেয়াৰ কৰিবা যাতে মই খুব সহজ পদ্ধতিত অতি সোনকালে তোমালোকৰ ওচৰলৈ ইয়াৰ এই অধ্যায়ৰ ত্ৰিকোণমিতি অধ্যায়ৰ আন গণিত বিলাক মানে 5 6 7 8 যিমান গণিত আছে গণিত বিলাক যাতে তোমালোকৰ ওচৰত মই সোনকালে পঠিয়াব পাৰো আজিৰ কাৰণে এইখিনিতে মই সামৰণি মাৰিলো বাই